লাইভ অসমৰ দৰ্শকসকলক এই মুহূৰ্তত দিবলৈ লৈছো ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ বাতৰিসমূহ। আগন্তুক বিটিসি নিৰ্বাচনৰ বাবে ব্যাপক প্ৰচাৰ চলাই আছে ৰাজনৈতিক দলসমূহে। আজি এক নং পৰ্বতজোৰা পৰিষদীয় সমষ্টিৰ প্ৰাৰ্থী মুনমুন বৰ্মই বিপিএফৰ বিভিন্ন গাঁৱত নিৰ্বাচনী প্ৰচাৰ চলায়, লগতে অঞ্চলবাসী ৰাইজৰ লগতো মত বিনিময় কৰে। সেইকাৰণে আপুনি নিশ্চয় জেতাটো আপুনি নিশ্চয় থ'ব নাই হয়, পৰ্বতজোৰাবাসীও এইটোৱেই বিচাৰিছে এইবাৰ বিপিএফ জিকিব লাগে, কাৰণ 15 বছৰত কম কথা নহয়, উন্নতি একো হোৱা নাই পৰ্বতজোৰাত, বিৰোধী পক্ষই কোনো উন্নতি কৰিব পৰা নাই, যিমানবিলাক এম চি এল এ আছিলে চব বিৰোধী দলৰে আছিলে, দুৰ্ভাগ্যবশত এখেতসকলে ৰাইজৰ প্ৰতি একো সঁহাৰি জনোৱা নাই, নিজৰ ক্ষমতাও এখেতসকলে প্ৰয়োগ কৰা নাই, গতিকে সেইটো ক্ষেত্ৰত আজিৰ দিনত পৰ্বতজোৰা ৰাইজে অনুভৱ কৰিছে যে বিৰোধীক জিকোৱাতকৈ আমি শাসক দলকে আমি জিকাওঁ, সবেই কৈছে যে বিৰোধী হাতাও পৰ্বতজোৰা। গৌৰীপুৰৰ পৰা আনিছুৰ আলীৰ ৰিপৰ্ট, নিউজ 5 অসম। বিহালীত ব্যতিক্ৰমী পদক্ষেপ বিশিষ্ট সমাজকৰ্মী তথা যুৱ নেতা জয়ন্ত বৰাৰ। অতি কম সময়ৰ ভিতৰতে বিহালীৰ জনসাধাৰণৰ মন জয় কৰা বিশিষ্ট সমাজসেৱক তথা যুৱ নেতা জয়ন্ত বৰাই শিক্ষক দিৱস উপলক্ষে ঘৰে ঘৰে গৈ অৱসৰপ্ৰাপ্ত শিক্ষকসকলক সম্বৰ্ধনা জনোৱাৰ 10 দিন জোৰা কাৰ্যসূচী হাতত লয়। বিহালীৰ জনসাধাৰণৰ বিভিন্ন ধৰণৰ সমস্যাত সহায়ৰ হাত আগবঢ়াই অহা জয়ন্ত বৰাক বিহালী সমষ্টিৰ ৰাইজে আগন্তুক 2021 চনৰ বিধানসভা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা আগবঢ়োৱাটো বিচাৰিছে। ঘৰে ঘৰে গৈ সম্বৰ্ধনা জনাইছোঁ, আৰু ঘৰে ঘৰে যোৱাৰ অৰ্থ এইটোৱে যে যিহেতু কৰোণা মহামাৰীৰ কাৰণে বিভিন্ন সময়ত চৰকাৰৰ নটিফিকেশ্যন আছে 85 বছৰৰ ওপৰৰ মানুহক, বয়সৰ মানে ব্যক্তিক চৰকাৰে ঘৰৰ পৰা বাহিৰলৈ আহিবলৈ হাক দিছে, সেইকাৰণে আমি ঘৰে ঘৰে গৈ তেখেতসকলক সম্বৰ্ধনা জনাইছোঁ আৰু তেখেতসকলো যথেষ্ট আলফুলিত হৈছে আৰু আমাক খুব ধুনীয়াকৈ আশীৰ্বাদ দিছে। বিশ্বনাথৰ পৰা পলাশ প্ৰিয়মৰ ৰিপৰ্ট, নিউজ 5 অসম। পুনৰ উৎখাত হ'ল এটা অবৈধ কাঠফলা মিল, এইবাৰ বঙাইগাঁও আই উপত্যকা বন সংমণ্ডলৰ প্ৰাধিকাৰীৰ নিৰ্দেশত বঙাইগাঁওস্থিত বিশেষ বন সুৰক্ষা বাহিনী আৰু অভয়াপুৰী বনাঞ্চলিক কাৰ্যালয়ৰ বন বিভাগে যৌথ অভিযান চলাই প্ৰতি নিশা বঙাইগাঁও আৰু বৰপেটা জিলাৰ সীমান্তৱৰ্তী পল্টন বজাৰ ইস্পপুৰ নামৰ ঠাইত এটা অবৈধ কাঠফলা কল উৎখাত কৰে, লগতে জব্দ কৰে 2 টন পৰিমাণৰ কাঠৰ কুণ্ডা। উক্ত কাঠফলা কলটো আৰু কাঠৰ কুণ্ডাখিনি অভয়াপুৰী বনাঞ্চলিক কাৰ্যালয়লৈ লৈ অনা হয়। কাঠখিনিৰ বজাৰ মূল্য প্ৰায় 75,000ৰো অধিক হ'ব বুলি অনুমান কৰা হৈছে। উক্ত অবৈধ কাৰ্যত জড়িত দুষ্কৃতিকাৰীক কাৰায়ত্ত কৰাৰ বাবে বন বিভাগে তদন্ত আৰম্ভ কৰিছে। আজি বিশেষ সূত্ৰে খবৰ পাই বঙাইগাঁও আই উপত্যকা বন সংমণ্ডল প্ৰাধিকাৰী বিষয়ৰ নিৰ্দেশত আমি বঙাইগাঁও আৰু বৰপেটা জিলাৰ সীমান্তৱৰ্তী কিশোৰপুৰ আৰু পল্টন বজাৰ নামৰ ঠাইডোখৰত এটা অবৈধ কাঠফলা আমি জব্দ কৰোঁ, লগতে 2 সংখ্যক কাঠৰ কুণ্ডাও জব্দ কৰা হয়। এই অবৈধ কাঠফলা মিলটো আৰু কাঠখিনি অভয়াপুৰী বনাঞ্চলিক কাৰ্যালয়লৈ লৈ যোৱা হ'ব, লগতে এই অবৈধ কাৰ্যৰ লগত জড়িত ব্যক্তিৰ। অভয়াপুৰীৰ পৰা প্ৰাঞ্জিৎ চৌহানৰ ৰিপৰ্ট, নিউজ 5 অসম।
সোনারীর অসম নাগালেন্ড সংযোগী রাষ্ট্রীয় ঘাইপথত এইবার প্রতিবাদী কার্যসূচী। সোনারীর নামদোলা সংযোগী জরাজীর্ণ পথ মেরামতির দাবিত হাতত জাল জাকৈ লৈ রাজপথত মাছ ধরবলে আহিল কংগ্রেস দলের একাংশ সদস্য। রাষ্ট্রীয় ঘাইপথ অতি শীঘ্রে মেরামতি করার দাবিত প্রতিবাদত উত্তাল হল সোনারী। সোনারীর পৰা মিত্রঞ্জয় দাসের রিপোর্ট, নিউজ ফাইভ অসম। আপোনাক লোন লাগে নেকি? যদি লাগে তেন্তে যোগাযোগ করক রূপহী হাটর জিউমারীত সি এস সির স্বত্বাধিকারী আশিস হাসান উরফে রাহুলের লগত। মাত্র 450 বা 1000 টাকা নাইবা 5000 টাকা দিয়ক আর লোন লক। কি আচরিত এনে লোন লওয়া ব্যবস্থা! মূল কথা হল রাহুল নামের ব্যক্তিজনে টাকা লৈ লোন দিব বলে গাঁওবাসীক দিছে মিছা প্রতিশ্রুতি। এই অভিযোগ ভুক্তভোগী রাইজর। লোন দিয়ার নামত সহজ সরল গাঁওবাসীক ঠগি খাওয়া রাহুলক কোনে দিব শাস্তি? এনেদরে এতিয়া রাজ্যত ভরি পড়েছে রাহুলের দরে একাংশ ঠক প্রবঞ্চক লোক। সামগ্রীর পৰা নেকিবুর রহমানের রিপোর্ট, নিউজ ফাইভ অসম। এজন আরক্ষী বিষয়া যার বিদায়ের মুহূর্তত আবেগিক একাংশ অঞ্চলবাসী। সকলোটুকি বিদায় দিছে কুকিলা আরক্ষীর নিরীক্ষণ চকীর ভারপ্রাপ্ত বিষয়া শিবপ্রসাদ কলিতাক। আরক্ষী বিষয়াগৰাকী কুকিলার বহুকেইটা সামাজিক কামত জড়িত হওয়ার লগতে দুখিয়া নিষ্প্রেষিত লোকর কাষত সদায় থিয় দি আছিল। তেওঁর এই আনুষ্ঠানিক বিদায়ের মুহূর্তত এতিয়া কুকিলাবাসী রাইজে টুকিছে সকলো। আনহাতে এই অনুষ্ঠানতে আদরণি জানাইছে নবনিযুক্ত আরক্ষী বিষয়া হরগৌরী হালৈ। কুকিলার পৰা ইয়াসিন আলীর রিপোর্ট, নিউজ ফাইভ অসম। পুনৰ প্ৰতিবাদত অসম আদিবাসী ছাত্র সন্থা। আদিবাসী ছাত্রসকলক জনজাতিকরণ, চা শ্রমিকর মজুরি 350 টাকালৈ বৃদ্ধি করা, ভূমিপত্তা প্রদান করা, শিক্ষা, স্বাস্থ্য আর মূল্যবিধি রোধ করার প্রতিবাদত গ্রহণ করা হয় সরকার বিরোধী এই প্রতিবাদী কার্যসূচী। চৰাইদেউ জিলাৰ বৰহাটৰ তিতলাগড় পাচালিত সদৌ অসম আদিবাসী ছাত্র সন্থা চমুকৈ আচাৰ চৰাইদেউ জিলাৰ সমিতিৰ উদ্যোগত আৰু বৰহাট আঞ্চলিক সমিতির লগতে বিভিন্ন দল সংগঠনের সহযোগত পুৱা 9 বজার পৰা সোনারীর নামরূপ সংযোগী ধুদর আলিত দুঘণ্টা পথ অবরোধ কার্যসূচী রূপায়ণ করে সাব্যস্ত করে প্রতিবাদ। এই পথ অবরোধের ফলত দীর্ঘ সময় ধরে ব্যাহত হয়ে পড়ে যাতায়াত ব্যবস্থাও। সোনারীর পৰা মিত্রঞ্জয় দাসের রিপোর্ট, নিউজ ফাইভ অসম।